ରାଜ୍ୟର ଛଅଟି ଜିଲ୍ଲାରେ ଅତି ପ୍ରବଳ ବର୍ଷା ହେଉଥିବା ବେଳେ ସାତଟି ଜିଲ୍ଲାରେ ପ୍ରବଳ ବର୍ଷା ହୋଇଛି ଆଜି ଗଞ୍ଜାମ ଖୋର୍ଦ୍ଧା ଓ ପୁରୀରେ ଅତି ପ୍ରବଳ ବର୍ଷାର ସମ୍ଭାବନା ରହିଛି ସେପଟେ ଆଣ୍ଡାମାନର ଦକ୍ଷିଣରେ ଆଉ ଗୋଟିଏ ଘୂର୍ଣ୍ଣିବଳୟ ସୃଷ୍ଟି ହୋଇଛି ଏହା ଧୀରେ ଧୀରେ ଉତ୍ତର ଆନ୍ଧ୍ରପ୍ରଦେଶ ଆଡ଼କୁ ଗତି କରିବ ଏ ସମ୍ପର୍କରେ ଅଧିକ ସୂଚନା ଦେଉଛନ୍ତି ଭୁବନେଶ୍ୱର ପ୍ରତିନିଧି ଶତ୍ରୁଘ୍ନ ବିଶ୍ୱାଳ গোটেই লঘুচাপ দূৰ্বল হল বেকু আও এক লঘুচাপ ৰাজ্যৰে প্ৰভাৱ পকাই বিশেষ কৰি সাৰা ৰাজ্যৰে কোহলীয়া পাগ ৰচি তেবাৰ আচন্ত চাবিছ ঘণ্টা ভিতৰত কণ ৰ পাগ সনাইকি অধিক আলোচনা কৰিব আমি অতি আঞ্চলিক পাণিপাগ বিজ্ঞানী উমশংকৰ দাস ছাৰ বৰ্তমান দেখিব সাৰা ৰাজ্যৰে কোহলা পাগ ৰ দক্ষিণা উপকূল বৰ্ষা হৈছিল বৰ্তমান ক'ৰ ৰখ কালি যি সক্ৰিয়তা আমাৰ নিম্নচাপেখাৰ তাৰ প্ৰভাৱে গত দুইদিন ধৰি বৰ্ষাৰ প্ৰভাৱ লাগিছিল কিন্তু বৰ্তমান যা লক্ষ্য কৰিছোঁ বিচেছ তাৰ প্ৰভাৱ নহয় কিন্তু আপোনাৰ আগামী দুইদিন পৰ্যন্ত এই যে মেঘু পাগ তা জাৰি ৰহিব অৰ্থাৎ কোহলা পাগ ওড়াৰ উপকূল আৰু আভ্যন্তৰীণ কিছু জিলাৰে লাগি ৰ প্ৰভাৱ ৰ কিন্তু যিহেতু পাগ মেঘু ৰত্ৰি তাপমাত্ৰাৰে বিচে পৰিৱৰ্তনৰ সম্ভাৱনা অৰ্থাৎ শীতৰ প্ৰকোপ সেমি দেখা যাব নাই আগামী তিনি চাৰিদিন পৰ্যন্ত কিন্তু সতৰ তাৰিখৰ ঠাৰু আমাৰ দক্ষিণ ওড়িশাৰ অনেক স্থানত হালুকাৰু মধ্যম ধৰণৰ বৰ্ষা সম্ভাৱনা ৰচি কাৰণ যি সাম্ভাৱ্য অৱপাত কথা কোৱা যাওঁ যা অ অঠৰ তাৰিখ বেলেগ আন্ধ্ৰপ্ৰদেশ উপকূল পা পাখি পহঁচিব তা প্ৰভাৱে আপোনালোকৰ দক্ষিণ ওড়াৰ কিছু জিলা অৰ্থাৎ গঞ্জাম গজপতিপাই গত কালি আমাৰ প্ৰবল বৰ্ষা য়েলো ৱাৰ্ণিং জাৰি কৰা আপোনাৰ যদি দেখিব এই যে লঘুচাপ কথা বৰ্তমান ৰচি লঘুচাপ ক্ষেত্ৰটি তাহাঁত जो आमर आणामा सगर केन्द्रीय अञ्चल बर्तन सक्रिय रही रहेछ एनुमान यहाँ आगामी कि घन्टाले उत्तर पश्चिम उत्तर पश्चिम दिगले गति उत्तर आणामा सगर तत्सलग्न दक्षिण पूर्व बङोपसगर अञ्चर गए घीभूत हुन्छ अवपत्र रूप नबे सम्भावना एउटा जो वर्षा हे कारण गतकाले जो वर्षाइला पापि शहे चालिस मिलिमिटर है त या अवपत हे तारपर अधिक घनीभूत हो परिमाण वर्षा हेर्नु सम्भावना देख्नु आमे तो बर्त अर्ली इन्डिकेसन अलरेड दि বৰষাৰ প্ৰভাৱ ৰ কিন্তু বৰষাৰ পিমাণ কেতিয়ে ৰখা পাখি সময় অতিবাহিত হ'ব যেকূল পাখা পাখি পহঁচিব এই যি আমাৰ সাম্ভাৱ্য অৱপাত্ৰ তাৰ প্ৰভাৱে আপোনাক জনা পাৰিব আন্ধ উপকূলৰ স্থলভাগ বৰ্তমান যা প্ৰাথমিক আকলন অতি আন্ধ উপকূল আইব তাৰ বৰ্তমান মৎসজীৱী মানুহ কম সতৰ্ক সূচনা দেখোন আপোনালোকৰ যি আমাৰ পূৰ্বৰ সূচনা দিয়া যায় যে ষোল তাৰিখ आमर साधारणतः कहाँ आप्चिम केन्द्रीय बङोपसगर जो अञ्चल रुच्छ पवनर वेग रु पँसठी झटका पवन पचस्तरी किलोमिटर वेग र सम्भावना थि अञ्चलको मत्स्यजीवी मिपूर्ण सम्पूर्ण भावे बारण कर गरिपनको सही समय त छडा आप सत्तर तारिख परठु दक्षिणओडा उपकू तत्सलग्न आन्ध्र उपकूल रहेछ पवन र पञ्चनरु पँसट्टी झटका पवन पचस्तरी ते समयले मत्स्यजीवी मुख्य दक्षिणओकूल धान एवं एस केते क्षतिग्रस्त हो କ'ଣ ସତର୍କତା ସୂଚନା ଦିଆଯାଇଛି ଦେଖନ୍ତୁ ଯେହେତୁ ବର୍ଷାର ପ୍ରକୋପ କାଲି ଅଧିକ ଥିଲା ତେଣୁ ଆମର ଅନୁମାନ କରାଯାଉଛି ଧାନ ଯେଉଁ ବିଭିନ୍ନ ପରିବା ଚାଷ ରହୁଛି ଏଇସବୁ ଆପଣଙ୍କର ଆଦ୍ରତା ଅଧିକ ରହୁଛି ପାଗ ମେଘୁଆ ରହୁଛି ତେଣୁ ପୋକ ଜୋକ ଲାଗିବାର ସମ୍ଭାବନା ଥାଏ ସେଥିପାଇଁ ଆମର ମଧ୍ୟ ଚାଷୀମାନଙ୍କୁ ସୂଚନା ଜାରି କରାଯାଇଛି ତା' ଛଡ଼ା ଧାନ ଖାସ୍ କରିକି ଯେତେବେଳେ ଯେଉଁଟା ସର୍ଟ ଡ୍ୟୁରେସନ୍ର ଯେଉଁ ଧାନ ରହୁଛି ସେଗୁଡ଼ା ପାଚିବା ଅବସ୍ଥାରେ ରହିଛି ତେଣୁ ଯଦି ବର୍ଷା ଜମିରେ ଜମି ରହୁଛି ତା'ହେଲେ କ'ଣ ହେବ ନା ଧାନ ଗଛ ପଡ଼ିଯିବାର ସମ୍ଭାବନା ଥାଏ ନଷ୍ଟ ହେବାର ସମ୍ଭାବନା ତେଣୁ ଏଇ ତୁରନ୍ତ ଏହାର ପଦକ୍ଷେପ ନିଆଯାଉ ଜମିରୁ ଜଳନିଷ୍କା প্ৰকাশন পাই আৱশ্যকীয় পদক্ষেপ তাৰমানে দেখা এই মাছৰে লগাতাৰ ভাৱেৰে লঘুচাপেত সৃষ্টি হ'ল তাৰ কোন কাৰণ মুখ্য কাৰণ কাৰণ লঘুচাপ শীত দিন বৰ্তমান লঘুচাপি দেখোন যদি দেখিব আপোনাৰ অক্টোবৰৰু আপোনাৰ যি ৰোঁচি এইটা হ'ব আপোনাৰ মৌচুমী পৰৱৰ্তী বাতিয়া ঋতু সাধাৰণতে ভাৱে এই সময়ৰেই আপোনাৰ লঘুচাপ ক্ষেত্ৰ বংপ্ৰসাগৰ মানে সৃষ্টি হৈ থাকে কেৱল মৌচুমী ঋতুৰ লঘুচাপেত সৃষ্টি হৈ নাথাকে তুমি এই সময়ত সাধাৰণতে এইটো সাধাৰণ কথা কিন্তু কিছু নাই সেমি কি কি জলবায়ু পৰিৱৰ্তন কি সিচিছ প্ৰভাৱ নাই কিন্তু আপোনাৰ সাধাৰণতে ভাৱে লঘুচাপেত এতিয়া পাগচাৰ পৰিৱৰ্তন কেনে হ'ব শীত কে গত দুইদিন তুলাৰে বৰ্ষাৰ প্ৰকোপ আপোনালোকৰ কমি যাব কিন্তু মেঘু পাগ লাগি ৰ কহলা পাগ আগামী তিনি চাৰি দিন পৰ্যন্ত ৰহিব তাপমাত্ৰাৰে বিচেষ পৰিৱৰ্তন নাই শীতৰ প্ৰভাৱ নাই নিশ্চিতভাৱে আপোনাৰ শুনু উমাশংকৰ দাস যা সূচনা দে বৰ্তমান যদিও পাগৰে পৰিৱৰ্তন হ'ব তাৰপিছত সতৰ এখন অঠৰ তাৰিখ বেলেগ ৰাজ্যৰে বৰ্ষা পৰিমাণ দেখা যাব বিশেষ কৰি দক্ষিণ ওড়া আৰু উপকূল ওড়া প্ৰভাৱিত হ'ব দক্ষিণ ওড়াৰ যুইটি জিলা ৰৈছে গঞ্জাম আৰু গজপতি এই দুইটি জিলাৰে প্ৰবল বৰ্ষা নেকি য়েলো আলৰ্ট জাৰি কৰাই কামেৰা পচন সৰজ মল্লিক শত্ৰুঘ্ন বিশ্বল নন্দিঘোষ টিভি